আজি আমি আলোচনা কৰিবলৈ আগবঢ়া বিষয়টো হৈছে শিক্ষক নিৰ্মিত অভিক্ষা বা টিচাৰমিট টেষ্ট বিদ্যালয় এখনৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক কৃতিত্বৰ মান নিৰ্ণয় কৰিবৰ বাবে শিক্ষকে নিজে পাঠৰ পৰা কিছুমান প্ৰশ্ন নিৰ্বাচন কৰি ছাত্ৰ ছাত্ৰীসকলক তাৰ উত্তৰ কৰিবলৈ দিয়ে শিক্ষকে এইদৰে নিজে প্ৰস্তুত কৰা প্ৰশ্নবোৰৰে বা প্ৰশ্নকাকতখনেৰে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক কৃতিত্ব উলিয়াবৰ বাবে অনুষ্ঠিত কৰা এই পৰীক্ষাকে শিক্ষক নিৰ্মিত পৰীক্ষা বা অভিক্ষা বুলি কোৱা হয় পাঠ্যক্ৰম এখনত থকা বিষয়সমূহৰ যিবোৰ শিকোৱা হয় সেইবোৰৰ পৰা ছাত্ৰ ছাত্ৰীয়ে অৰ্জন কৰা জ্ঞানৰ পৰিমাপনৰ বাবে আৰু গুণগত মান নিৰ্ণয়নৰ নিৰ্ণয়ৰ পৰীক্ষাৰ বাবে শিক্ষকে বছৰৰ বিভিন্ন সময়ত যিবোৰ অভীক্ষা প্ৰস্তুত কৰে তাকে শিক্ষক নিৰ্মিত অভিক্ষা বা পৰীক্ষা বুলি কোৱা হয় এই ধৰণৰ অভীক্ষা প্ৰস্তুত কৰোঁতে শিক্ষকে কোনো নিৰ্ধাৰিত নীতি নিয়ম মানি নচলে এই ক্ষেত্ৰত শিক্ষকে শ্ৰেণীকোঠাত ব্যৱহাৰৰ উপযোগী হোৱাকৈ নিজাকৈ নিৰ্দিষ্ট নীতি নিয়ম বনাই আৰু সেইবোৰ অনুকৰণ কৰে বৈধতা আৰু নিৰ্ভৰশীলতা নিৰ্ণয় কৰাটো ইমান সহজ নহয় এতিয়া চাওঁ শিক্ষক নিৰ্মিত অভিক্ষাৰ বৈশিষ্ট্য়বোৰ কি কি ইয়াৰ প্ৰথমটো বৈশিষ্ট্য় হৈছে যে এই অভিক্ষা শিক্ষকে প্ৰস্তুত কৰে দ্বিতীয়টো বৈশিষ্ট্য় হৈছে যে শিক্ষক নিৰ্মিত অভিক্ষা শিক্ষানুষ্ঠানৰ বা বিদ্যালয়ৰ শিক্ষকসকলে তেওঁলোকৰ নিজৰ ছাত্ৰ ছাত্ৰীসকললৈ কিমান কি আয়ত্ব কৰিব পাৰিছে সেয়া জানিবৰ বাবে প্ৰস্তুত কৰে ইয়াৰ বাহিৰে আন এটা বৈশিষ্ট হৈছে যে শিক্ষকে এই অভীক্ষা তেওঁ পাঠদান কৰা বা তেওঁ শিক্ষাদান কৰা বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবেহে প্ৰস্তুত কৰে ইয়াৰ পাছৰতো বৈশিষ্ট্য হৈছে এই অভীক্ষাত প্ৰশ্ন অনুসাৰে যি নম্বৰ প্ৰদান কৰা হয় সেয়া শিক্ষকে নিজৰ পচন্দৰ মতে প্ৰদান কৰে ইয়াৰ উপৰিও এই অভিক্ষাত শিক্ষাৰ সকলোবোৰ উদ্দেশ্য সন্নিৱিষ্ট কৰা নহয় এই অভীক্ষা ছাত্ৰ ছাত্ৰীয়ে অৰ্জন কৰা জ্ঞানৰ পৰীক্ষা কৰিবলৈ আৰু শিক্ষানুষ্ঠানৰ বিশেষ উদ্দেশ্য সাধনৰ বাবে প্ৰস্তুত কৰা হয় এনে অভিক্ষা শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ শৈক্ষিক কৃতিত্ব অনুযায়ী শ্ৰেণী বিভাগ কৰাৰ বাবেও যুগুত কৰা হয় ইয়াৰ পাছত আন এটা বৈশিষ্ট হৈছে যে এই অভীক্ষাৰ যোগে বা এই অভীক্ষাত কম সময়ৰ প্ৰয়োজন হয় ইয়াৰ উপৰিও এই অভীক্ষা কম খৰচী হয় শিক্ষক নিৰ্মিত অভিকা সাধাৰণতে শ্ৰেণী শিক্ষকে নিজৰ মতে প্ৰস্তুত কৰে তেওঁ নিৰ্দিষ্ট কৰি লোৱা উদ্দেশ্যসমূহক লৈ পিনি গতিকে এই অভিক্ষা সম্পূৰ্ণ বৈধ নিৰ্ভৰযোগ্য বুলি আমি ক'ব নোৱাৰি ইয়াৰ লগতে শিক্ষক নিৰ্মিত অভিক্ষাত প্ৰশ্নসমূহৰ জটিলতাৰ স্তৰোপ যথোপযুক্ত হয় বুলি ক'ব নোৱাৰি গতিকে এইকেইটাই আছিলে শিক্ষক নিৰ্মিত অভিক্ষা বা টিচাৰ মেট টিষ্টৰ মূল বৈশিষ্ট্য থেংক ইউ